মাধ্যমৰ সৰকাৰি বিদ্যালয়ৰ প্ৰতি ছাত্ৰ ছাত্ৰী তথা অভিভাৱকক আকৰ্ষণৰ বাবে উচ্চ শিক্ষাত আসন সংৰক্ষণৰ দাবী বিধানসভাৰ অধ্যক্ষ বিশ্বজিৎ দৈমাৰীৰ বিশ্ববিদ্যালয়ৰ লগতে ইঞ্জিনিয়াৰিং কলেজত আসন সংৰক্ষণৰ দাবী তুলিছে দৈমাৰীয়ে মেডিকেল কলেজতো আসন সংৰক্ষণৰ দাবী উত্থাপন কৰিলে বিশ্বজিৎ দৈমাৰীয়ে 10 কিবা 20 নহয় সৰকাৰি বিদ্যালয়ৰ শিক্ষাৰ্থীৰ বাবে 80% আসন সংৰক্ষণ কৰাৰ দাবী উত্থাপন কৰিছে বিধানসভাৰ অধ্যক্ষগৰাকীয়ে উচ্চ শিক্ষাত 80% আসন সংৰক্ষণ কৰিলে অসমীয়া মাধ্যমে হেৰুৱা মৰ্যাদা ঘূৰাই পাব বুলিও আশা আছে বিধানসভাৰ অধ্যক্ষগৰাকীৰ এটা কথা কৈছো আমাৰ প্ৰায় অভিভাৱক বিলাকে আজি কালি সৰকাৰি স্কুলৰ ওপৰত ভৰসা নকৰে বিশ্বাস নকৰে মানে সবে খালি প্রাইভেট স্কুল কিন্তু যেতিয়া হায়ার সেকেন্ডারি পাস হয় 12 পাস হয় তেতিয়া কিন্তু সরকারি ইঞ্জিনিয়ারিং কলেজ সরকারি মেডিকেল কলেজৰ সিটটোকে তেওঁলোকে বেছি প্ৰিপেয়াৰ কৰে গতিকে হিতৰ কাৰণে মই মানে এটা কথা সদায় ভাবি থাকো কোন যে আমি সরকারি হাই স্কুল বিলাকৰ পৰা পাস কৰি আহা সৰকাৰি হায়াৰ সেকেন্ডাৰি পৰা পাস কৰা এই লৰা ছোৱালী বিলাক ডক্টৰ আৰু ইঞ্জিনিয়াৰিং অৰ বা ইউনিভাৰ্সিটিৰ সিট বিলাকত 80% যদি আমি ৰিজাৰ্ভ ৰাখিব পাৰো আৰু 20% তো অকল প্ৰাইভেটৰ কাৰণে হ'ব কাৰণ প্ৰাইভেটত পঢ়ুৱা অভিভাৱক বিলাকে প্ৰাইভেট ইউনিভাৰ্সিটি প্ৰাইভেট মেডিকেল কলেজ প্ৰাইভেট ইঞ্জিনিয়াৰিং কলেজ বিলাকত পঢ়াব পাৰে কিন্তু গাঁও অঞ্চলৰ হাই স্কুলৰ পৰা হায়াৰ সেকেন্ডাৰীৰ পৰা যিবিলাক পাস কৰি আহে তেওঁলোকৰ অৰ্থনৈতিক অৱস্থাটো বেয়া তেওঁলোকে প্ৰাইভেটত পঢ়িব নোৱাৰে আৰু যেহেতু তেওঁলোকে সৰকাৰি স্কুলত পঢ়ি আহিছে এই কাৰণে সৰকাৰি মেডিকেল কলেজ সৰকাৰি ইঞ্জিনিয়াৰিং কলেজ সৰকাৰি মানে আপোনাৰ ইউনিভাৰ্সিটি হেবিলাকক তেওঁলোকে মানে এটা প্ৰিপাৰেন্সটো পালে ভাল এইটো মোৰ ব্যক্তিগত চিন্তা হেতু যদি আমি কৰিব পাৰো তেতিয়ালে অসমৰ সাধাৰণ মানুহখিনিয়ে মানে শিক্ষাৰ ক্ষেত্ৰত মানে সবে গইফালে হিটো পাৰিব কাৰণ প্ৰাইভেট স্কুলৰ ছাত্ৰ ছাত্ৰীৰ লগত গাঁও অঞ্চলত পড়াশুনা কৰা লৰা ছোৱালী মানে আপোনাৰ মানে মেধাবী ক্ষেত্ৰত যেটো মাৰ্কস ৰেংক তাত কেতিয়াও হেটো মানে সমান হ'ব নোৱাৰে তাত যদি 90% ৰাখে তেতিয়া গাঁৱৰ মানুহে 60% ৰাখিব গাঁৱৰ হাই স্কুলটো 70% ৰাখিব না না হেটোৰ কাৰণে মই কৈছো মইতো কৰিব পাৰা মানুহ নহয় মই কৈ আছো যে মোৰ ব্যক্তিগত মোৰ ভাবাৰ কথাটো যদি হে সৰকাৰি মেডিকেল কলেজ ইঞ্জিনিয়াৰিং কলেজ ইউনিভাৰ্সিটি হেবিলাকত যদি সৰকাৰি স্কুলত পঢ়া লৰা ছোৱালীৰ যদি প্ৰেফাৰেন্সটো থাকে প্ৰায়োৰিটিটো থাকে তেতিয়া ডেফিনেটলি গাঁৱৰ সৰকাৰি স্কুলৰ পঢ়া লৰা ছোৱালী বিলাক উচ্চ শিক্ষা গ্ৰহণ কৰিব পাৰিব সময় আনটা বাণিজ্যিক